my dear friends and students. আজি মই এই ভিডিঅ'টোত ক্লাছ 10 মেথছৰ Chapter-8 ৰ উদাহৰণ 8 টো কৰাম আৰু ইয়াৰ আগৰ ভিডিঅ'বোৰত মই ইয়াৰ আগৰ উদাহৰণ কেইটা কৰাই দি দিছো আৰু এই চেপ্টাৰৰ যিমানটা এক্সাৰসাইজ কোৱেশ্চন আছে সকলো কেইটা কৰাই দি দিছো যিকেইটা লিংক মই এই ভিডিঅ'টোৰ ডেসক্ৰিপচনত দি দিম তোমালোকে চাই লবা এতিয়া হা কোৱেশ্চনটো ষ্টাৰ্ট কৰো সো কোৱেশ্চনে কি কৈছে যদি sin a - b = 1/2 cos a + b = 1/2 যত 0 less than a plus b less than 90 degree মানে ইয়াতে কৈছে কি 0 to a bit কে সৰু আৰু a b to 90 degree কে সৰু হ'ব পাৰে বা 90 degree সমান হ'ব পাৰে এটোৱে কৈছে আৰু bit কে a to ডাঙৰ হ'ব তেনেহলে a আৰু b নিৰ্ণয় কৰা সো ইয়াতে কোৱেশ্চনে কি কৈছে মই আকৌ ভালদৰে বুজাই আছো সো আমাক দিয়া আছে sin a - b = 1/2 আৰু cos a + b = 1/2 ইয়াৰ পৰা আমি a আৰু b উলাব লাগে যাতে a plus b to 0 কে ডাঙৰ হয় আৰু 90 ডিগ্ৰী কে সৰু হ'ব পাৰে বা 90 ডিগ্ৰীৰ সমান হ'ব পাৰে এনেকুৱা আমি উলাব লাগে আৰু ইয়াতে কৈছে b কে a টো ডাঙৰ হ'ব তেনেহলে সোৱা এইখিনি দিয়া আছে আমি এইখিনিৰ পৰা উলাম গতিকে এইখিনি এবাৰ পাতি লওঁ sin a minus b equal half সোৱা এই দুইটা দিয়া আছে নহয় ইয়াৰ পৰা মই এটা সমীকৰণ উলাম আৰু ইয়াৰ পৰা এটা প্ৰথমতে মই এইটো পাতিছো ইয়াৰ পৰা এটা সমীকৰণ উলাই লও তাৰ পিছত হেতুৰ পৰা আৰু এটা উলাম এটা সমীকৰণ উলাবলৈ মই কি কৰিম সো ইয়াতে দেখি আছো sin আৰু ইকুৱেলৰ হিচাপত আছে হাফ তেনেহলে মই ত্ৰিগোণমিতিক ৰেশিও টেবুলখনত হাফ সাম সাইনৰ টেবুলত কতাহে মানে সাইনৰ অনুপাত আছে নহয় 0 পৰা 90 লৈকে আমাৰ ক্লাছ 10 ৰ ত্ৰিগোণমিতিক টেবুলখনত তাতে আমি সাম sin কিমান ডিগ্ৰীৰ মান হাফ তেনেহলে তোমালোকে উচৰতে সোৱা মই দি ৰাখিছো সোৱা তেনেহলে ইয়াতে আছে কিমান sin 30 ডিগ্ৰীৰ মান হাফ তেনেহলে মই হাফৰ ঠাইত sin 30 ডিগ্ৰী লিখিব পাৰিম আৰু বাকি এইখিনি সেম ৰাখো sin a - b আৰু হাফৰ ঠাইত আমি লিখিব পাৰিম sin 30 ডিগ্ৰী কাৰণ sin 30 ডিগ্ৰীৰ মান হাফ এতিয়া সোৱা দুয়ো সাইডে sin আছে কাটি দিলো তে বাকি থাকিল কি a - b বাকি থাকিল আৰু ইকুৱেলত থাকিল 30 ডিগ্ৰী আৰু এটুক আমি সমীকৰণ 1 বুলি লিখি দিম কাৰণ মই প্ৰথমতেই কৈছিলো এটোৰ পৰা সমীকৰণ 1 উলাম আৰু ইয়াৰ পৰা আৰু এটা সমীকৰণ উলাম তেনেহলে এইটো এতিয়া পাতো cos a plus b equal 1/2 এতিয়া সমীকৰণটো মই এনেকুৱা a আৰু b আনিম তেনেহলে cos টো আমি নাইকিয়া কৰিব লাগে তেনেহলে cos টো নাইকিয়া কৰিবলৈ হলে মই cosৰ টেবুলত চাম মানে ত্ৰিগোণমিতিক টেবুলৰ cosৰ অনুপাতত চাম যে cos কিমান ডিগ্ৰী ইকুৱেল হাফ হয় তেনেহলে তোমালোকে উচৰত চোৱা cos 60 ডিগ্ৰী ভ্যালু হাফ তেনেহলে হাফৰ ঠাইত মই cos 60 ডিগ্ৰী বহাই দিম আৰু এইখিনি সেম ৰাখো cos a plus b equal হাফৰ ঠাইত আমি cos 60 ডিগ্ৰী লিখিব পাৰিম এতিয়া মই দুই সাইডে cos আৰু cos দেখিছো কাটি দিছো এতিয়া বাকি থাকিল কি এই সাইডত a plus b আৰু সেই সাইডত আছে 60 ডিগ্ৰী এতিয়া এটুক মই সমীকৰণ 2 দি দিও সো আমি উলাব লাগে a আৰু b তেনেহলে সমীকৰণ 1 আৰু 2 মই মাইনাস কৰিলে a কাটি যাব b উলাই যাব তাৰ পিছত b আকৌ আনি প্লাই সমীকৰণ 1 বা 2 ত বহাই দিলে a উলাই যাব তেনেহলে এনেকুৱা কৰো ইয়াতে মই লিখি দিও সমীকৰণ 1 - 2 সো লিখি দিছো সমীকৰণ 1 - 2 সমীকৰণ 1 হৈছে এটো a - b equal 30 ডিগ্ৰী আৰু সমীকৰণ 2 হৈছে a plus b equal 60 ডিগ্ৰী এটো এতিয়া মাইনাস কৰি আছো সো আমি যেতিয়া সমীকৰণ মাইনাস কৰো তলৰ যেটো লাইন থাকে সমীকৰণৰ মানে এই মাইনাস কৰাৰ সময়ত যেটো তলতে থাকে তাক মই উল্টা ধৰিলো মানে প্লাসৰ থাকিলে মাইনাসৰ আৰু মাইনাসৰ থাকিলে প্লাসৰ তেনেহলে গুটি কিটা প্লাসৰ আছে এটো প্লাসৰ এটুক মই মাইনাসে ধৰিম এটো প্লাস b এটুক মাইনাস b ধৰিম এটো প্লাস 60 এটুক মই মাইনাস 60 ধৰিলম তেনেহলে সোৱা এতিয়া আৰু ওপৰখিনি সেম ৰাখো তেনেহলে এটো মাইনাসে ধৰি আছো যেতিয়া মাইনাসে আৰু ওপৰত প্লাসে কটাকটি গলগে তাৰ পিছত সোৱা এতিয়া এটো প্লাস b দেখি আছো প্লাসক কৈছিলো মই মাইনাস ধৰি তেনেহলে এটো মাইনাস b আৰু ওপৰতো মাইনাস b আছে এটুক না কাটে ওপৰতো মাইনাস b মিলি প্লে মাইনাসৰ দুটা b হৈ গল আৰু ইকুৱেলৰ হিচাপত সোৱা এটো প্লাস 60 মানে এটুক মাইনাস 60 আমি ধৰিম মাইনাস 60 আৰু ওপৰত প্লাসৰ 30 তেনেহলে মাইনাসৰ বেছি 60 ৰ পৰা 30 গলে 30 দুই সাইডে মাইনাস আছে কাটি দিলো এতিয়া b ইকুৱেল কিমান হলাল হিচাপত 30
আৰু বিৰ লগত 2 টো পূৰণ হৈ আছিল নহয় খিচিৰত গ'লে হৰণ হ'ব এতিয়া 2 দি 30ত কেইবাৰ গ'ল 15 বাৰ 2 15 30 তেনেহ'লে b ইকুৱেল ওলাইছে 15 এতিয়া চোৱা বিৰ মান মই সমীকৰণ 1 বা 2 ত বহুৱাই দিলে ওলাই যাব তেনেহ'লে মই ইয়াতে কৰি আছো সমীকৰণ 1 তে বহুৱাই দি আছো ইয়াতে লিখি দিও এবাৰ যে বিৰ মান সমীকৰণ 1 ত বহুৱাই পাও সোয়া লিখি দিছো বিৰ মান সমীকৰণ 1 ত বহুৱাই পাও সমীকৰণ 1 টো এবাৰ লিখি দিও এইটো a - b = 30 ডিগ্ৰী এতিয়া সোয়া এটো আমি পোৱা নাই এৰ ঠাইতে লিখো মাইনাসৰ মাইনাস বিৰ ঠাইত আমি কি লিখিম 15 আৰু ইকুৱেলৰ খিচিৰত আছে 30 ডিগ্ৰী এতিয়া মই এ ৰাখি দিও খিচিৰত আছে 30 আৰু এই সাইডৰ -15 টো খিচিৰত গলে +15 হৈ যাব এতিয়া a = 30 + 15 কিমান হ'ব 45 ডিগ্ৰী এতিয়া আমাক কৈছিল কোৱেশ্চনে a আৰু b নিৰ্ণয় কৰা তেনেহলে a ওলাইছে 45 b ওলাইছে 15 আৰু কৈছিল যে b তকে a ডাঙৰ হ'ব লাগে তেনেহলে b তকে a টো ডাঙৰ হৈছে আৰু কৈছিল যে a + b 0 তকে ডাঙৰ হ'ব লাগে তেনেহলে a + b 0 তকে ডাঙৰ হৈছে আৰু কৈছে 90 তকে সৰু বা 90 ৰ সমান হ'ব লাগে তেনেহলে 90 তকে সৰু হৈছে এতিয়া এটোই হৈছে উদাহৰণ 8 ৰ সলিউশন আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো ধৰণৰ অসুবিধা হলে মোক কমেন্টত জনাবা আৰু ভিডিওটো ভাল লাগিলে লাইক এণ্ড শেয়াৰ কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ